নমস্কাৰ শিক্ষক বন্ধুসকল, আপোনালোক সকলোৱে ইতিমধ্যে গম পাইছে চাগে যে অহা 4 ডিচেম্বৰ তাৰিখে সমগ্ৰ অসমৰে বা সমগ্ৰ ভাৰতৰে বিদ্যালয় নিৰ্বাচিত বিদ্যালয়সমূহত এক ছাৰ্ভে অনুষ্ঠিত হ'ব, যাক কোৱা হয় নেশ্যনেল এচিভমেণ্ট ছাৰ্ভে, নাছ বুলি চমুকৈ কোৱা হয়। এই নাছ বা এই ছাৰ্ভেত 3টা ক্লাছ সামৰি লয়, ক্লাছ 3, ক্লাছ 6 আৰু ক্লাছ 9। ক্লাছ 3 আৰু 6ত বিষয় থাকে ভাষা, গণিত আৰু পৰিৱেশ বিজ্ঞান বা পৰিৱেশ অধ্যয়ন, আৰু ক্লাছ 9ৰ বাবে বিষয় বাছি লোৱা হয় ভাষা, গণিত আৰু বিজ্ঞান আৰু সমাজ বিজ্ঞান, এই 4টা বিষয়। এই বিষয়কেইটা সামৰি নাচ যি অনুষ্ঠিত হয় তাৰ জৰিয়তে আমাৰ শিক্ষাৰ্থীসকলৰ যি লাৰ্ণিং গেপখিনি বাছি উলিওৱাৰ চেষ্টা কৰা হয় আৰু তাৰ ভিত্তিত পৰিকল্পনা প্ৰস্তুত কৰি পৰৱৰ্তী কাৰ্যসূচী স্থিৰ কৰা হয়। আৰু যি কি নহওক, এই নেশ্যনেল এচিভমেণ্ট ছাৰ্ভেৰ জৰিয়তে বিভিন্ন ৰাজ্যৰ বা বিভিন্ন জিলাৰ যিটো পজিশ্যন, শিক্ষাৰ পজিশ্যন, সেই পজিশ্যনটো উলিওৱা হয়। সেয়েহে আমাৰ অসম চৰকাৰে এইবাৰ এই নাচ অনুষ্ঠিত হোৱাৰ পূৰ্বে কিছু সাপ্তাহিক আৰু মক টেষ্টৰ ব্যৱস্থা কৰিছে, প্ৰেক্টিচ টেষ্টৰ ব্যৱস্থা কৰিছে। আৰু তাৰ বাবে বিদ্যালয়সমূহে কি কৰিব লাগিব, সাপ্তাহিকভাৱে অৰ্থাৎ 14 অক্টোবৰৰ পৰা আৰম্ভ হ'ব, সোমবাৰে হ'ব, প্ৰতি সোমবাৰে 14 অক্টোবৰৰ পৰা আৰম্ভ হ'বলগীয়া এই সাপ্তাহিক টেষ্টত বিদ্যালয়সমূহে পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব লাগিব। অনুষ্ঠিত কৰি যিসমূহ লাৰ্ণিং গেপ পোৱা যায় তাৰ ৰিমেডিয়েল প্লেনিং কৰিব লাগিব, অৰ্থাৎ প্ৰতিকাৰমূলক পৰিকল্পনা কৰি আমি সেইখিনি লাৰ্ণিং গেপখিনি আঁতৰোৱাৰ ব্যৱস্থা কৰিব লাগিব। আৰু লগতে বিদ্যালয়ত এটা NAS কোষ গঠন কৰিব লাগিব। NAS কোষত কি কৰিব লাগিব, কোন কোন থাকিব, প্ৰধান শিক্ষক থাকিব, শিক্ষক শিক্ষয়িত্ৰীসকল থাকিব আৰু SMC বা SMDCৰ সদস্যসকল বা সভানেত্ৰীসকল থাকিব। এই সাপ্তাহিক টেষ্টখিনি অৰ্থাৎ প্ৰিপেৰেশ্যন হিচাপে সাপ্তাহিক টেষ্টখিনি 14 অক্টোবৰ তাৰিখে আৰম্ভ হ'ব সোমবাৰে, আৰু ক্ৰমাগতভাৱে প্ৰতিটো সপ্তাহৰে সোমবাৰে এই সাপ্তাহিক টেষ্ট অনুষ্ঠিত হ'ব 18 নৱেম্বৰ তাৰিখলৈকে, অৰ্থাৎ 6টা সপ্তাহ হ'ব। আৰু 25 নৱেম্বৰ তাৰিখে অৰ্থাৎ সপ্তম সপ্তাহটোত এটা মক টেষ্ট অনুষ্ঠিত হ'ব। এই টেষ্টখিনি সকলো বিদ্যালয়ে ব্যক্তিগত মাধ্যমৰ হওক, ইংৰাজী মাধ্যমৰ হওক, অসমীয়া মাধ্যমৰ হওক বা চৰকাৰী হওক, ভেঞ্চাৰ হওক, সকলো বিদ্যালয়ে পালন কৰিব লাগিব, যিহেতু নেশ্যনেল এচিভমেণ্ট ছাৰ্ভেত সকলো বিদ্যালয়কে সামৰি লোৱা হয়। এইটো কথা হয় যে নেশ্যনেল এচিভমেণ্ট ছাৰ্ভে সকলো বিদ্যালয়তে অনুষ্ঠিত নহয়, কিছুমান ছিলেক্টেড বিদ্যালয়তহে অনুষ্ঠিত হয়, তথাপিও আমি প্ৰিপেৰেশ্যন কৰিব লাগিব। আশা কৰোঁ এই তথ্যখিনি আপোনালোকৰ বাবে যথেষ্ট হৈছে, যদি উপকৃত হয় তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিঅ'টো প্ৰয়োজনীয় বুলি ভাবে তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ কৰি দিব। ধন্যবাদ জনাইছোঁ।